দ্বিতীয় বিশ্বযুদ্ধৰ এক সমাধিক্ষেত্ৰ, যি সমাধিক্ষেত্ৰ এটা এতিয়া গছ লতাৰে পৰিপূৰ্ণ হৈ পৰিছে। তিনিচুকীয়া জিলাৰ লংটঙৰ যি জাগুন লংটঙৰ 3 মাইলত অৱস্থিত, এয়া হৈছে দ্বিতীয় বিশ্বযুদ্ধৰ এক সমাধিক্ষেত্ৰ, চীনা সৈনিকসকলৰ সমাধিক্ষেত্ৰ। প্ৰায় 400ৰো অধিক চীনা সৈনিকৰ সমাধিক্ষেত্ৰ থকা এই যিখন সমাধিক্ষেত্ৰখন কিন্তু এতিয়া গছ লতাৰে পৰিপূৰ্ণ হৈ পৰিছে, পৰিতপ্ত হৈ পৰিছে। অসম চৰকাৰ পৰ্যটন বিভাগৰ কোনো গুৰুত্ব নাই এই ক্ষেত্ৰত। পৰ্যটনস্থলী সংবৰ্ধন আৰু সংৰক্ষণৰ ক্ষেত্ৰত কোনো গুৰুত্ব নাই অসম চৰকাৰ। 2017 চনতে কিছু অসম চৰকাৰৰ তিনিচুকীয়া জিলা প্ৰশাসনে কিছু সংবৰ্ধন আৰু সৌন্দৰ্যবৰ্ধন কৰিছিল যদিও, সংৰক্ষণৰ ক্ষেত্ৰত কিছু ব্যৱস্থা লৈছিল যদিও, কিন্তু এতিয়া পৰিত্যক্ত হৈ পৰিছে এইখন দ্বিতীয় বিশ্বযুদ্ধৰ সমাধিক্ষেত্ৰ। চীনা সৈনিকসকলে ক 100 মাইল দূৰত্ব অতিক্ৰম কৰি যি প্ৰাণ আহুতি দিছিল এই স্থানত, আৰু এই স্থানতে সমাধি দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত এয়া সমাধিক্ষেত্ৰ এক গঢ় লৈ উঠিছিল। এই সমাধিক্ষেত্ৰখন গঢ় লৈ উঠাৰ পিছতে কিছু সৌন্দৰ্যবৰ্ধন কৰিছিল যদিও অসম চৰকাৰে। এতিয়া কিন্তু এই সমাধিক্ষেত্ৰৰ এক পৰিত্যক্ত অৱস্থাই আচলতে শোচনীয় এক অৱস্থাই আচলতে চিন্তিত কৰি তুলিছে সচেতন ৰাইজসকলক। যিহেতু সমাধিক্ষেত্ৰৰ চাৰিওফালে এতিয়া গছ লতাই আৱৰি পৰিছে, সমাধিক্ষেত্ৰৰ কিন্তু চিন চাপ নোহোৱা হৈছে। 335 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে থকা, অৰ্থাৎ ষ্টীল ৱেল পথৰ কাষতে থকা এইখন সমাধিক্ষেত্ৰৰ জৰাজীৰ্ণ অৱস্থাই কিন্তু এতিয়া চিন্তিত কৰি তুলিছে যিসকল সচেতন ৰাইজ আমাৰ সৈতে আছে। ইয়াৰ যি স্থানীয় ব্যক্তিসকল আমাৰ সৈতে আছে, তেওঁলোকে যিহেতু দেখি আহিছে সৌন্দৰ্যবৰ্ধনৰ ক্ষেত্ৰত তেওঁলোকে কিছু পদক্ষেপো গ্ৰহণ কৰিছে। কি ক'ব, এনে এক জৰাজীৰ্ণ পৰিৱেশে বিৰাজ কৰিছে এতিয়া সমাধিক্ষেত্ৰখন। হয়, অতিকৈ দুখৰ বিষয়। আমি বহুত দিনৰ পৰা দেখি আহিছোঁ ইয়াতে একদম বহুত জৰাজীৰ্ণ অৱস্থাত পৰি আছে দ্বিতীয় বিশ্বযুদ্ধৰ সমাধিস্থলী। আমাৰ নিচেই কাষতে লাগি আছে জয়ৰামপুৰ, অৰুণাচল প্ৰদেশ। তাৰ অৰুণাচল প্ৰদেশত অসম অৰুণাচল চৰকাৰে ইমান ধুনীয়াকৈ সজাই পৰাই ৰাখিছে। সেই আমিও দাবী উত্থাপন কৰোঁ যে আমাৰ এই 3 মাইল লংটং 3 মাইলত যোনটো সমাধিস্থলী পৰিতাপ্ত অৱস্থাত আছে, সেইটো অতি সোনকালে যাতে আমাৰ স্থানীয় প্ৰশাসন, স্থানীয় বিধায়ক, আমাৰ অসম চৰকাৰক দাবী জনাইছোঁ অতি সোনকালে ক্ষতিত জয়ৰামপুৰত থকা ধৰণে আমাৰ ইয়াতো বনাই দিবলৈ দাবী উত্থাপন কৰিছোঁ। তাৎপৰ্যপূৰ্ণভাৱে স্থানীয় ব্যৱসায়ীসকলে সৌন্দৰ্যবৰ্ধনৰ কাৰণে কিছু পদক্ষেপ হাতত লৈছে, কিন্তু জিলা প্ৰশাসনৰ কিছু হস্তক্ষেপত তেওঁলোকে স্থগিত ৰাখিবলগীয়া হ'ল এই যি সৌন্দৰ্যবৰ্ধনৰ বা চোৱা চিতা কৰাৰ কাম কাজ। কি ক'ব, আমি হয় আমি চফা কৰিছিলোঁ কিন্তু এতিয়া আমি বাদ দিলোঁ, বেলেগে প্ৰশাসনে বা অন্য লোকসকলে মানে সেইটো চফা কৰিবলৈ আমাক মানা কৰিছে। তাৰপিছত আজি যি অৱস্থা, দুখ লগা অৱস্থা, গোটেই জংঘলে ভৰি পৰিছে। আমি অসম চৰকাৰ বা অসম চৰকাৰ তথা স্থানীয় বিধায়ক বা আমাৰ পৰ্যটক মিনিষ্টাৰ জয়ন্তমল্ল বৰুৱা ডাঙৰীয়াক আহ্বান জনাওঁ যে এই সমাধি ক্ষেত্ৰটো ধুনীয়াকৈ চফা কৰি আৰু এইটো কি বুলি কয় টুৰিজিম মানে পৰ্যটক মানে সেইটো ৰূপান্তৰিত কৰে আৰু ধুনীয়া কৰি গঢ়ি তোলে, সেইটো আমি আহ্বান জনাইছোঁ। প্ৰথম কথাটো হ'ল অসমৰ পৰ্যটন বিভাগ একেবাৰে বিফল, তেখেতলোকে কাম কৰিব পৰা নাই। তেখেতলোকে ফিতাহি মাৰিছে আমি অসমত পৰ্যটন ক্ষেত্ৰ উন্নতিৰ কাৰণে কাম কৰিছে বুলি, কিন্তু এয়াৰ যি সমাধি ক্ষেত্ৰ আছে দ্বিতীয় বিশ্বযুদ্ধৰ, এই সমাধিৰ ক্ষেত্ৰত দেখাই দিছে যে তেখেতলোক ভোপোলা স্বৰূপে তেখেতলোকে কিমান কাম কৰিছে, তেখেতলোকে কিমান উন্নতি কৰিছে অসমৰ পৰ্যটন ক্ষেত্ৰত। আমি পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল ডাঙৰীয়াক, স্থানীয় বিধায়ক ভাস্কৰ শৰ্মা ডাঙৰীয়াক আৰু যি স্থানীয় জিলা প্ৰশাসন এছ ডি অ' আছে আমাৰ মাৰ্গেৰিটাৰ, তেখেতক আমি অনুৰোধ জনাইছোঁ যে তেখেতলোকে দ্বিতীয় বিশ্বযুদ্ধৰ যি সমাধি ক্ষেত্ৰ আছে 3 মাইল লংটং স্থিত, সেই সমাধি ক্ষেত্ৰত তেখেতলোকে অতি শীঘ্ৰে তেখেতলোকে চাফ চিকুণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক। যেতিয়া স্থানীয় যুৱকসকলে এই বস্তুটো সুচাৰুৰূপে পৰিচালনা কৰিব যেতিয়া চেষ্টা কৰিছিল, তেতিয়া তেখেতলোকে বাধা দিয়ে যে কৰিব নালাগে বুলি। কৰিব কি, মানুহে এই বস্তুখিনি তেখেতলোকে হাঁচি থ'ব বিচাৰিছোঁ আমি, যিহেতু এই বস্তুটো আমি কিতাপত পঢ়িছিলোঁ যে দ্বিতীয় বিশ্বযুদ্ধ হৈছিল বুলি,
আমার কোন কোন উঠিয়া ভাইটি বন্ধী সকলে পড়িছে যে দ্বিতীয় বিশ্বযুদ্ধ হয়েছিল বলে সেই বস্তু তেখেতলোকে দেখি পাব না যে সঁচাকে দ্বিতীয় বিশ্বযুদ্ধ হয়েছিল এই কিতাবত লিখা বস্তু সঁচাকে হয়েছিল এই বস্তু ইয়াত রাখি থোৱা হৈছে কিন্তু অতিকে দুখর বিষয় স্থানীয় বিধায়কে হোক এমপিয়ে হোক সাংসদে হোক আগতে রামেশ্বর তেলি আছিল তেখেতেও কাম নাই করা এটা সর্বানন্দ সোণোৱাল হল তেখেতেও কাম নাই করা মুখ্যমন্ত্রী হোক বা জেলা প্রশাসন ডিসি হোক যে সফিল পাল নগরীকে আমি অনুরোধ জানাইছো তেখেতলোকে এই পর্যটন ক্ষেত্রের কারণে যে দ্বিতীয় বিশ্বযুদ্ধে যে সমাধি ক্ষেত্র আছে এই সমাধি ক্ষেত্রের উন্নতির কারণে কাম করব লাগে যে ধরনের অরুণাচল সরকারে সমাধি ক্ষেত্রকে আটক ধুনিয়া করে তার ভিতরে মিউজিয়াম বলে তার ভিতরে বহার ব্যবস্থা তার ভিতরে ফটো মরার ব্যবস্থা করে যে ধরনের আটক ধুনিয়া রূপে গড়ি তোলা হয়েছে ঠিক একই ধরনের গড়ি তোলক বলে আমি অনুরোধ জানাইছো নহলে কিন্তু যে ধরনের আগে স্থানীয় লোকসকলে এই বস্তুটো চোয়া চিতা করা বা সাফ সুতরা রাখার যে ব্যবস্থা গ্রহণ করেছিল সেই একই ধরনের ব্যবস্থা কিন্তু এইবার ছাত্র মুক্তির নেতৃত্বত ইয়াত থাকা প্রতিজন যুবক যুবতী লব এই ইয়ার পরিচালনা করার জিম্মাটো যদি তেখেতলোকে নিজের জিম্মাত নিজের হাতে থব বিচারে তেনেহলে কিন্তু অতি শীঘ্রে জেলা প্রশাসন বা স্থানীয় বিধায়ক বা পর্যটন মন্ত্রী বা পর্যটন বিভাগে অতি শীঘ্রে এই বস্তুখিনি চোয়া চিতা করা আর সাফ সুতরা ব্যবস্থা গ্রহণ করবলে আমি অনুরোধ জানালো আসলে তাৎপর্যপূর্ণভাবে নিচেই কাকতে থাকা অরুণাচলের সোতর মাইলত যে চীনা সৈনিকসকলের দ্বিতীয় বিশ্বযুদ্ধের যে সমাধি ক্ষেত্র আছে সেই সমাধি ক্ষেত্রের এক পর্যটনের সমল হয়ে পড়েছে সকলে গৈ তাত পর্যটনস্থলী উপভোগ করে বা পর্যটন পর্যটক সকল আহে আর তেনে পরিবেশও এই ঠাইত যদি লংটংর তিনিআলিত এই ঠাইত যদি এই পর্যায়ে দ্বিতীয় বিশ্বযুদ্ধের যে সমাধি ক্ষেত্র আছে এই সমাধি ক্ষেত্রত যদি সৌন্দর্য বর্ধনের ক্ষেত্র সরকারে কিনা ব্যবস্থা গ্রহণ করে তেন্তে পর্যটনের ক্ষেত্র এক নতুন দিগন্তর সূচনা হব বা ইউ এক উল্লেখযোগ্য সমল হয়ে পড়ব বলে উল্লেখ করব পারি। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰ।